নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈছোঁ ছাগলী পালনত লাভৰ ব্যৱসায় আজি এটা নতুন ভিডিঅ'। তো আজি আপোনালোকক মই গোটেইখিনি ছাগলী দেখাম আছাম হিল গোট আৰু কোৱালিটি আৰু পিয়ৰিটি দেখাম। চাওক, আহি পেলাই অলপমান খাবলৈ পোৱা নাই কাৰণে এইখিনি ক্ষীণ হৈ দেখা পাব পাৰে, কিন্তু আপোনালোকে কোৱালিটি চাওক ছাগলীৰ। চাওক এইবিলাকখন ছাগলী চাওক, ঠিক আছে। এজনী ছাগলী চাওক, এবাৰ পোৱালি দিয়ে মাত্ৰ। এজনী চাওক, ছেম কালাৰ, ছেম ষ্টাইল, ছেম কালাৰ, ধুনীয়া লেন্থৰ ছাগলী। তাৰপিছত এজনী চাওক, তাৰ হাড্ডি ওলাইছে কিন্তু কেনেকুৱা লেন্থ আছে। এজনী ছাগলী যদি একদম পূৰা বডি আহি যায়, কমচে কম 40-45 কেজি ৱেইট হ'ব। এজনী ছাগলী চাওক, লেন্থ চাওক, লেন্থ চাওক। চাওক, বস্তুবিলাকত আপোনাৰ কি হয়, খাবলৈ নোপোৱা বা অভাৱৰ দুখত মানুহবিলাকে ৰাখিব নাজানাৰ কাৰণে এনেকুৱা হয়। এজনী ছাগলী চাওক, তাৰ লেন্থটো চাওক, তো এজনী চাওক, প্ৰেগনেণ্ট, প্ৰতিবাৰে 3টা পোৱালি দিয়ে, আৰু এবাৰ মই নিজে দেখি আহিছোঁ 3টা পোৱালি তাই। এইকেইজনী চাওক, বডি ষ্টেণ্ড চাওক, এজনী বগীত চাওক, এতিয়া লাহেকৈ খাব জনা হৈছে নেপিয়াৰ। এজনী ছাগলী চাওক, অনলি ফৰ দুদাঁত, অনলি দুদাঁত, মানে এজনী এবছৰীয়া ছাগলী। আৰু তাৰ বডি ষ্ট্ৰাকচাৰ চাওক। এজনী বগীত চাওক, এই বগীজনী একদম মই আপোনাক হাই ফাই বুলি নকওঁ, নৰ্মেল হয় সিহঁতে, কিন্তু আপোনাক মই হাই ফাই বুলি ক'ব গ'লে এজনী চাওক হাই ফাই ছাগলী হয়। ৰঙাজনী চাওক, এজনী কম বয়সৰ ছাগলী হয়, সেইজনী কম বয়সৰ ছাগলী হয়, এজনী কম বয়সৰ ছাগলী হয়। এইজনীটো বিলকুল দুদাঁত, প্ৰথমবাৰ তাই পাল খাইছে, এজনী দুদাঁত মাত্ৰ। এজনী ভাল লেন্থৰ ছাগলী চাওক, কি নহ'ব পাৰে, দামো কম, একদমেই নৰ্মেল দাম, আপোনাৰ একদমেই নৰ্মেল দাম এজনী ছাগলী, মই নকওঁ এতিয়া বাৰু বৰ্তমান। এজনী চাওক, তাৰ লেন্থ চাওক। এজনী আছে, এজনী চাওক, ধুনীয়া লেন্থৰ ছাগলী, একদম মস্তি ছাগলী। এজনী চাওক, পূৰা একদম লেন্থ, আৰু ডিঙিত গুটি দুটাও আছে, একদম যিটো মানে আগৰ যুগৰ ছাগলী। আমাৰ অসমত যেতিয়া পাইছিলে ডিঙিত গুটি, আজি প্ৰায় কমচে কম 20 বছৰ আগত আমি দেখিছিলোঁ, 20-25 বছৰ আগত। এজনী চাওক, দুধৰীয়া ছাগলী, এবাৰ পোৱালি দিছে মাত্ৰ। এজনী লেন্থ চাওক, সেই দুজনী চাওক, সেইকেইজনী এবাৰ পোৱালি দিয়া ছাগলী চাওক। তো এনেকুৱা কোৱালিটি ছাগলী পাব। এনেকুৱা কোৱালিটি ছাগলী ৰাখিলেহে আপোনালোকৰ ফাৰ্মখন ডেভেলপ হ'ব। যদি আপুনি কৈ পেলাই মই 2500 টকীয়া এজনী ছাগলী পুহি পেলাই এটা চিৰহি বা বিটেলৰ সৈতে কৰ্চ কৰোঁ, তেতিয়া সেইকেইটা পইচা আপুনি পানীত পেলোৱাৰ নিচিনা হ'ব, ঠিক আছে। যিহেতু এইটো বিটেল চাওক, এজনী ছাগলী বিটেলে এইটো চিৰহি কৰ্চ কৰিব, তেতিয়াও ই 10 মহীয়া পোৱালি হয়, ডাটাই নাই, তেতিয়াও ই মানে ইয়াতকৈ ডাঙৰ হয়। কিমান ডাঙৰ হয়, তো সেইটো হিচাপত আপুনি এটা মেজাৰমেণ্ট ল'ব লাগিব। ছাগলীজনী ডাঙৰ হ'ব লাগিব, পেটৰ চাইজটো ডাঙৰ হ'ব লাগিব, তেতিয়াহে পোৱালিবিলাকত মানে আগলৈ হওঁতে চিজাৰিং হোৱাৰ ভয় নাথাকে, ঠিক আছে। এইবিলাকত ছাগলী যদি ভাল খানা পিনা খাব পাৰে, প্ৰতিজনী ছাগলী আপোনাৰ কমচে কম নাই বুলি ধৰক, এতিয়াতো 27 কেজি 25 কেজি সেনেকুৱা আছে, তো আপোনাৰ নাই বুলি সিহঁতে ভাল এটা ৱেইট ল'ব, ধুনীয়া ৱেইট ল'ব। এইজনীটো আছে আপোনাৰ 30 কেজিৰ ওপৰত, এতিয়াও এইজনীটো এতিয়াও 25 কেজিৰ ওপৰত আছে। তো সেইটোৱে ক'লোঁ আপোনালোকক, যদি কোনোবা এনেকুৱা ছাগলী লাগে কণ্টেক্ট কৰিব, অল অভাৰ অসম ডেলিভাৰী আছে, পাই যাব। থেংক ইউ ভিডিঅ'টো চাবৰ বাবে, ধন্যবাদ।